মৰিগাঁৱত শ্বহীদ পৰাগ কুমাৰ দাসক স্মৰণ কৰি পৰাগ কুমাৰ দাস সোঁৱৰণী জাতীয় শিক্ষা কেন্দ্ৰ অসমৰ উদ্যোগত 27 সংখ্যক মৃত্যু দিৱসৰ লগত সংগতি ৰাখি এখন স্মৰণ আৰু আলোচনাচক্ৰ অনুষ্ঠিত হয়। গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটিত মৰিগাঁও জিলাৰ বহুসংখ্যক সাংবাদিক, জ্যেষ্ঠ নাগৰিক আৰু বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে মৰিগাঁওস্থিত পৰাগ নিকেতনত। পৰাগ দাসৰ আদৰ্শ জীয়াই ৰাখিবৰ কাৰণে 2000 চনতেই আমি পৰাগ কুমাৰ দাস সোঁৱৰণী জাতীয় শিক্ষা কেন্দ্ৰ অসম নামৰ এই অনুষ্ঠানৰ জন্ম দিছিলোঁ আৰু আজি পৰাগ কুমাৰ দাসৰ 27 সংখ্যক মৃত্যু দিৱসত আমি পৰাগ স্মৰণ অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ আৰু এই পৰাগ স্মৰণ অনুষ্ঠানৰ সৈতে সংগতি ৰাখি বজাৰ আৰু পথাৰ নিয়ন্ত্ৰণত নাথাকিলে খিলঞ্জীয়াৰ অৰ্থনৈতিক স্বতন্ত্ৰতা অসম্ভৱ শীৰ্ষক এক আলোচনাচক্ৰৰ আয়োজন কৰা হৈছিলে। বিনচি কুমাৰ শৰ্মাৰ সঞ্চালনাত অনুষ্ঠিত এই আলোচনাচক্ৰত মুখ্য আলোচক হিচাপে অংশগ্ৰহণ কৰি মৰিগাঁও জিলা সাহিত্যসভাৰ প্ৰাক্তন সভাপতি মিলেশ্বৰ পাটৰদেৱে, আন এগৰাকী আলোচক হৈছে জ্যেষ্ঠ সাংবাদিক ডালিম ফুকন আৰু তিলক ডেকা, তেখেতসকলে তুলসী ডেকা, তেখেতসকলে পৰাগ দাসৰ আদৰ্শৰ ওপৰত এক মনোজ্ঞ আলোচনা আগবঢ়ায় আৰু খিলঞ্জীয়াৰ দিনে দিনে যি ভূমিৰ অধিকাৰ হেৰাই গৈছে, বজাৰৰ ওপৰত নিয়ন্ত্ৰণ হেৰাই গৈছে, সেই সম্পৰ্কত জনসাধাৰণক সচেতন কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। আমি আৰম্ভণিৰ পৰাই কৈ আছোঁ যে পৰাগ কুমাৰ দাসৰ হত্যাকাণ্ডৰ ৰাষ্ট্ৰযন্ত্ৰৰ পৃষ্ঠপোষকতা আছিলে আৰু ৰাষ্ট্ৰযন্ত্ৰৰ পৃষ্ঠপোষকতা থকাৰ বাবেই হত্যাকাৰীয়ে শাস্তি নেপালে, ন্যায়ালয়ৰ সুৰুঙা পুলিচী তদন্ত ব্যৱস্থাৰ সুৰুঙাৰে তেওঁলোকৰ হত্যাকাৰী সাৰি গ'ল আৰু আজি আমি আৰু আশাবাদী নহয় যে অদূৰ ভৱিষ্যতে কেতিয়াবা পৰাগ কুমাৰ দাসৰ হত্যাকাৰী এই শাসন ব্যৱস্থাটোত, এই ন্যায় ব্যৱস্থাটোত, এই আৰক্ষীৰ তদন্তৰ ব্যৱস্থাটোত শাস্তিৰ সন্মুখীন হ'ব। গতিকে সেই কথাটো আমি এতিয়া আৰু ধৰি ৰখা নাই। প্ৰাকৃতিক বিধানমতে এটা সময়ত হয়তো হত্যাকাৰীক নিয়তীয়া শাস্তি দিব, কিন্তু পৰাগ দাসৰ হত্যাকাৰীয়ে শাস্তি নিপোৱা কথাটোৱে প্ৰতিপন্ন কৰিলে যে পৰাগ দাসৰ হত্যাকাণ্ডৰ আৰু ৰাষ্ট্ৰযন্ত্ৰৰ পৃষ্ঠপোষকতা আছিলে বা স্বয়ং ৰাষ্ট্ৰযন্ত্ৰই পৰাগ দাসৰ হত্যাকাৰী। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।